नमस्कार स्टूडियोत मैं मयूरी आन एटा खबर लै आहिछो विश्वत बृद्धि पाइछे इस्लाम धर्मर प्रति आकर्षण जापानत 10 बछरत दुगुण बृद्धि पाइछे इस्लाम धर्मावलम्बी लोक ए मुहूर्तर हे खबर जनायछो इस्लाम धर्मर प्रति दिनक दिन आकर्षण बृद्धि पाइछे विश्वत आरो एबार देखिबले पोवा गयछे जापानत 10 बछरत दुगुण बृद्धि पाइछे इस्लाम धर्मावलम्बी लोकर संख्या और जानिब परा मते 2010 सनत आसिल 1,10,000 इस्लाम धर्मी लोक जापानत 2010 सनर एक समीक्षार मते 1,10,000 इस्लाम धर्मी लोक आसिल और आनफाले 2019 सनत बृद्धि होइ पाइछे गो यार संख्या 2,30,000 लोक और यार भितरत आसे 50,000 जापानर लोक धर्म परिवर्तन करि इस्लाम धर्म ग्रहण करिछे जापानर बहु लोके और जानिब परा मते जापानत दिनक दिने ह्रास पाबले लैछे जन्मर संख्या देखिबले पोवा गैछे विश्वत इस्लाम धर्मर प्रति आकर्षण बृद्धि पाइछे किन्तु जापानत 10 बछरते दुगुण बृद्धि होइछे इस्लाम धर्मावलम्बी लोक 2010 सनत आसिल 1,10,000 इस्लाम धर्मी लोक और यार विपरीते एक समीक्षा मते 2019 सनत बृद्धि होइछिल 2,30,000 लै यार भितरत 50,000 जापानर लोक आसिल बुलि जनाइछे ধৰ্মান্তকৰণৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে ধৰ্মান্তকৰণৰ বাবে এবাৰ জাপানত 10 বছৰত দুগুণ বৃদ্ধি পাইছে ইছলাম ধৰ্মালম্বী লোকৰ সংখ্যা economist.com-ৰ ৰিপৰ্ট অনুসৰি 2010 চনত জাপানত ইছলাম ধৰ্মৰ লোকৰ সংখ্যা আছিল 1,10,000 2019 চনত ইয়াৰ সংখ্যা আছিল 2,30,000 আৰু আনফালে জাপানত হ্ৰাস হৈছে জনসংখ্যা জন্মৰ সংখ্যা হ্ৰাস হৈছে যাৰ বাবে জাপানৰ জনসংখ্যা দিনক দিনে হ্ৰাস পাবলৈ লৈছে 2019 চনৰ সমীক্ষা মতে জাপানৰ জনসংখ্যা আছিল 12.6 কোটি দেশখনত ইছলামৰ সংখ্যা ইছলাম ধৰ্মী লোকৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবেই সুবিধাও বৃদ্ধি হৈছে ইছলাম ধৰ্মৰ লোকসকলৰ বাবে দেশখনত জানিব পৰা মতে মছজিদৰ সংখ্যা 110তকৈও অধিক হৈছে ধৰ্মান্তকৰণৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰু বিশ্ব দিনক দিনে ইছলাম ধৰ্মৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পাইছে যাৰ বাবে দেখিবলৈ পোৱা গৈছে জাপানত 10 বছৰত দুগুণ বৃদ্ধি হৈছে ইছলাম ধৰ্মী লোকৰ সংখ্যা 2019 চনত 2,30,000 আছিল ইছলাম ধৰ্মী লোক ইয়াৰ ভিতৰত 50,000 জাপানৰ লোক আছিল বুলি জানিব পৰা গৈছে আৰু আনফালে জাপানৰ জনসংখ্যা হৈছে 2019 চনৰ সমীক্ষা মতে 12.6 কোটি ধৰ্ম পৰিৱৰ্তন কৰি ইছলাম ধৰ্ম গ্ৰহণ কৰিছে জাপানৰ বহু লোকে যেহেতু জাপানত আনফালে হ্ৰাস হৈছে জনসংখ্যা কিয়নো জন্মৰ সংখ্যা হ্ৰাস পাইছে জাপানত জাপানৰ লোকসকলে ইছলাম ধৰ্মৰ প্ৰতি আকৰ্ষিত হোৱা পৰিলক্ষিত হৈছে যাৰ বাবে 10 বছৰত দুগুণ বৃদ্ধি হৈছে ইছলাম ধৰ্মী লোকৰ সংখ্যা এক সমীক্ষাত এই কথা প্ৰকাশ পাইছে 2010 চনত 1,10,000 আছিল ইছলাম ধৰ্মী লোক 2019 চনৰ সমীক্ষাত 2,30,000লৈ বৃদ্ধি হৈছে ইছলাম ধৰ্মী লোক আৰু ইয়াৰ ভিতৰত 50,000 জাপানৰ লোকে ইছলাম ধৰ্ম গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে আৰু জাপানত ইছলাম ধৰ্মৰ প্ৰতি আকৰ্ষণ দেখিবলৈ পোৱা গৈছে ধৰ্মান্তকৰণৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে জাপানত আৰু যাৰ বাবে দিনক দিনে বৃদ্ধি পাবলৈ লৈছে ইছলাম ধৰ্মী লোকৰ সংখ্যা এক সমীক্ষাত এক প্ৰকাশ পাইছে economist.com-ৰ ৰিপৰ্ট অনুসৰি 2010 চনত জাপানত ইছলাম ধৰ্মী লোকৰ সংখ্যা 1,10,000 আছিল আৰু 2019 চনৰ যি সমীক্ষা আছিল সেই সমীক্ষা অনুসৰি 2,30,000লৈ বৃদ্ধি হৈছে অৰ্থাৎ 10 বছৰত দুগুণ বৃদ্ধি হৈছে ইছলাম ধৰ্মী লোকৰ সংখ্যা জাপানৰ লোকসকলে ইছলাম ধৰ্মৰ প্ৰতি আকৰ্ষিত হোৱা পৰিলক্ষিত হৈছে